Hey guys, good morning. Jodi kisuman notification jodi abeli jare na good morning hoy na kemon hoy etia sob lag good morning. Aru guys adi guru bihu take guru kine ga dhara tu dakhamule hobilu guys aru amar mane cinema mane amar sobo mane guru ga dhara amar agore hoy aru guys efile guru ani ase aru bilog ga dhara bole jao moi dekham ekini aru guys bilog sag etia আৰু গাইজ গৰু গা ধুৱাবৰ কাৰণে কি কি লাগে সেইখিনি আমাৰ ঘৰৰ বস্তুবিলাক দেখাই দিছোঁ আৰু চবে সেইটোৱে ইউজ কৰে আৰু দেখাই দিছোঁ এইটোবিলাক চাক আৰু গাইজ এয়া হালধি তাৰপিছত এয়াও হালধি তাৰপিছত এয়া ইয়াক কি জানো এইটো কিবা এটা গোল গ'লে ঔটেঙা বুলি ক'লে বেয়া নহয় ঠেকেৰা এইটো তাৰপিছত এইটো বেঙেনা তাৰপিছত এয়া লাও মোক ক'ব নিদিয়ে গাইজ ঘৰণে শিকাই দি আছে আৰু এইখিনি দি গৰুক গা ধুৱাব গাইজ আৰু গা ধুৱাটো চাক আৰু গাইজ এয়া পাতি মানে গৰুক মানে মাৰে বুলি ক'লেও বেয়া মানে মাৰে বুলি ক'লে মানে এইটো বেয়া হ'ব এইটোতে মানে পূজা চূজা কৰে বুলি ধৰক আৰু কিবা এটা কৰে আৰু ধৰক আৰু গাইজ ইফালে আমাৰ দাদা ইফালে গা ধুৱাই আছে গৰুক আৰু গাইজ আমাৰ ঘৰত হৈ গ'ল গা চা ধোৱা আৰু এতিয়া দাদা ঘৰ এয়া এইফালে ধুৱাই পেলাই হৈ গ'ল এইফালে বেঙেনা চেঙেনা কোবাই আছে বেঙেনা লাও কিবা কিবি বাগেৰে বাগেৰে আছে আৰু এয়া এয়া গ'ল ময়ো মাৰোঁ বেঙেনা তাৰপিছত লাও হালধি তিতাকেৰেলা তিতাকেৰেলা হালধি পানী লাও আৰু বেঙেনা আৰু গাইজ ঘৰত ধোৱাটো হৈ গ'ল এতিয়া বিলত ধোৱা বিলত ধোৱাটো এতিয়া মই দেখাই আছোঁ আপোনালোকে চাক একদম স্কিপ নকৰিব স্কিপ কৰিলে মানে ভিডিঅ'টো ভাল নালাগিব আৰু গাইজ এখন বিলতে গা ধুৱাব আহিব আৰু সেইফালে গা ধুৱাই আছে মই দেখামগৈ বাৰু এতিয়া আৰু এখন বিলতে গা ধুৱাই আৰু গা ধুৱাটো এতিয়া গৰুটো চাক আৰু আৰু গাইজ এয়া গা ধুৱাব আহিল গা ধুৱাই হ'লে মই দেৰিকৈ আহি পালোঁ এয়া গাইজ ধুৱাই হ'ল এখন বিলতে ধুৱাব আহিছিল গাইজ ইফাললৈকে আছে নদী আৰু ইফালেতো দেখালে গাইজ আৰু ইয়াতে ধুৱাই আহিছিল আৰু ধুৱাই হ'ল আৰু গাইজ এয়া ধুৱাব আহি আছে আৰু তেওঁলোকে গাইজ আজি গৰু বিহুটো ইমানেই আছিল মানে এনেই থুলমূলকৈ দেখাই পেলাই থলোঁ আৰু মানে নিয়ম নীতিটো কৰি পেলাই থলোঁ আৰু আৰু গাইজ আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে নালাগে কাৰণ সেইটোৱে আৰু ইজ্জা ল'লোঁ